স্মরণীয় আৰু গণশিল্পী হিচাপে সকলোৰে জীৱনৰ এক আপোনজন হিচাপে পৰিচিত। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ 56 সংখ্যক মৃত্যুৰ তিথি আমি তেজপুৰত কেন্দ্ৰীয়ভাৱে পালন কৰাৰ সিদ্ধান্ত লৈছিলোঁ আৰু সেইবাবে আজি আমি তেজপুৰত আহি উপস্থিত হৈছিলোঁ। প্ৰসাদ ৰাভাৰ আজি 56 সংখ্যক তিথি আৰু এই তিথি বা এই দিনটো অসমবাসী ৰাইজে ৰাভা দিৱস হিচাপে পালন কৰে। অসম চৰকাৰে এইবাৰ ৰাভা দিৱসৰ কেন্দ্ৰীয় কাৰ্যসূচী তেজপুৰত পালন কৰিব বিচাৰিছে। তেজপুৰত আহি বিষ্ণু ৰাভাৰ সমাধি ক্ষেত্ৰত থিয় হৈ তেখেতৰ প্ৰতি শ্ৰদ্ধা জনাবলৈ পাই মই নিজকে ধন্য মানিছোঁ। বিষ্ণু ৰাভাৰ আদৰ্শ প্ৰতিগৰাকী অসমবাসীৰ বাবে এক প্ৰেৰণাস্ৰোত হৈ ৰওক তাকে কামনা কৰিছোঁ।